বাৰ্তালাপ কৰোঁতে বা মেছেজ পঠাওঁতে মোবাইল ফোনৰ পৰা ৰংজন ৰশ্মি বিকিৰণ হয়। স্বাস্থ্যৰ প্ৰতি থকা ভাবুকি প্ৰতিপন্ন হোৱা নাই যদিও সঘনে মোবাইল ফোন ব্যৱহাৰ কৰি থকা কিছুমান ব্যক্তিৰ ক্ষেত্ৰত দেখা গৈছে যে ই মুখ আৰু মগজুৰ কেঞ্চাৰৰ সম্ভাৱনা বৃদ্ধি কৰে আৰু সৰু ল'ৰা ছোৱালীৰ আচৰণৰ সমস্যা ঘটায়। নিৰাপদে থাকিবলৈ ৰংজন ৰশ্মিৰ প্ৰভাৱ কম কৰিবলৈ এই টিপছসমূহ মানি চলক। নাম্বাৰ ওৱান, কম ৰশ্মি নিৰ্গত কৰা ফোন কিনক। আপোনাৰ ফোনটোত থকা গাইড অনুসৰণ কৰক। কম পৰিমাণে ৰংজন ৰশ্মি বিকিৰণ কৰিও আপোনাৰ প্ৰয়োজনীয়তা পূৰণ কৰিব পৰা মোবাইল ফোনৰ দ্বাৰা আপোনাৰ হাতত থকা ফোনটো সলনি কৰি লওক। নাম্বাৰ টু, স্পীকাৰ বা হেডছেট ব্যৱহাৰ কৰক। হেডছেটে ফোনতকৈ কম পৰিমাণে ৰংজন ৰশ্মি বিকিৰণ কৰে। চেলফোন গাইডৰ সহায়ত তাঁৰযুক্ত বা তাঁৰহীন ব্যৱহাৰ কৰক। কিছুমান হেডছেটে অব্যাহতভাৱে নিম্ন পৰ্যায়ৰ বিকিৰণ কৰি থাকে, গতিকে ব্যৱহাৰ কৰাৰ পিছত ইয়াক কাণৰ পৰা আঁতৰাই ৰাখক। আপোনাৰ ফোনটো স্পীকাৰ মোডত ব্যৱহাৰ কৰিলে মূৰত বিকিৰণৰ প্ৰভাৱ কম হয়। নাম্বাৰ থ্ৰী, অধিক শুনক আৰু কম কথা কওক। আপুনি যেতিয়া কথা কয় বা মেছেজ পঠায় তেতিয়া আপোনাৰ ফোনৰ পৰা ৰশ্মি নিৰ্গত হয়, কিন্তু মেছেজ ৰিচিভ কৰোঁতে ৰশ্মি বিকিৰণ নহয়। অধিক শুনা আৰু কমকৈ কথা ক'লে বিকিৰণৰ প্ৰভাৱ কম হয়। নাম্বাৰ ফ'ৰ, ফোনটো আপোনাৰ দেহৰ পৰা দূৰত ৰাখক। কথা কৈ থাকোঁতে ফোনটো আপোনাৰ দেহৰ পৰা দূৰৈত ৰাখক। আপোনাৰ কাণৰ ওচৰত নহয়, পকেটত বা আপোনাৰ বেল্টত ৰাখক, য'ত দেহৰ কোমল কলাবিলাকে ৰশ্মিখিনি শুহি লয়। নাম্বাৰ ফাইভ, কথা কোৱাতকৈ মেছেজহে পঠাওক। ফোনত কথা কোৱা অৱস্থাতকৈ মেছেজ পঠাওঁতে কম ৰশ্মি বিকিৰণ কৰে। আনহাতে কাণৰ ওচৰত ৰাখি কথা কোৱাৰ বিপৰীতে মেছেজ পঠাওঁতে ফোনটো মূৰৰ পৰা দূৰত থাকে আৰু মূৰত ৰশ্মি বিকিৰণৰ প্ৰভাৱ কম পেলায়। নাম্বাৰ ছিক্স, ছিগনেল কম থাকিলে ফোনৰ পৰা দূৰৈত থাকক। ফোনত কম ছিগনেল বাৰ থাকিলে ই অধিক ৰশ্মি বিকিৰণ কৰি টাৱাৰৰ পৰা ছিগনেল পাবলৈ চেষ্টা কৰে। শক্তিশালী ছিগনেল থাকিলেহে কল কৰিব বা কল গ্ৰহণ কৰিব। নাম্বাৰ ছেভেন, সৰু ল'ৰা ছোৱালীয়ে মোবাইল ফোন ব্যৱহাৰ কৰাটো সীমিত কৰক। সৰু ল'ৰা ছোৱালীৰ মগজুৱে প্ৰাপ্তবয়স্ক ব্যক্তিসকলতকৈ দুগুণে মোবাইল ফোনৰ ৰংজন ৰশ্মি শোষণ কৰি লয়। EWG এনভাইৰমেণ্টেল ৱৰ্কিং গ্ৰুপে অন্তত 6খন দেশৰ স্বাস্থ্য সংস্থাৰ লগত লগ লাগি সৰু ল'ৰা ছোৱালীয়ে জটিলকালীন অৱস্থাৰ বাহিৰে মোবাইল ফোন ব্যৱহাৰ কৰাটো সীমিত কৰিছে। নাম্বাৰ এইট, ৰেডিয়েশ্যন শ্বিল্ড পৰিহাৰ কৰক। ৰেডিয়েশ্যন শ্বিল্ড যেনে এণ্টেনাৰত থকা কেপ বা কী পেডত থকা কভাৰ সংযোগৰ মানদণ্ড হ্ৰাস কৰে আৰু ফোনটোক অধিক শক্তিযুক্ত ৰশ্মি বিকিৰণ কৰিবলৈ বাধ্য কৰে। গতিকে বন্ধুসকল, আজিলৈ ইমানে। আশা কৰোঁ আপোনাক এই ইনফৰ্মেশ্যনটো অলপ হ'লেও ভাল লাগিল। যদি ভাল লাগিল ভিডিঅ'টিক লাইক কৰিবলৈ নাপাহৰিব, লগতে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত যিটো বেল আইকন আছে তাত অল ছিলেক্ট কৰি দিব, যাতে অনাগত দিনত আহিবলগীয়া আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। থেংকছ ফৰ ৱাচিং।